কিন্তু ভিডিঅ' আৰম্ভ আপোনাক কওঁ মানে চট মাৰিব বা যিট কৰি ভিডিঅ' কৰবে ষ্ট্ৰিক্টলি মই এচন নেবি তাৰ কাৰণ মই কৈৰখুচি যে আপোনাৰ বহুত স্ক্ৰিনশট মাৰুক্ত ভিডিঅ' ডাইৰেক্ট যাওঁক কপি কৰি পেষ্ট কৰি দেখোন কৰোঁ কিছু অসুবিধা নাই কিন্তু ডাটা কলেক্ট কৰিব আৰু ইনফৰমেচন আনি ভিডিঅ' দাব বহুত কষ্ট আজি তুমি কাইণ্ডলি কওঁ সেইবিন্তু নাই বিশেষ কৰি এই ভিডিঅ' কেহ বি স্ক্ৰিনট কৰিবি বাকী ৰোঁ যেতিয়া এসপিৰিয়েণ্টছ অতি আজি বহুত বড়ো ইনফৰ্ম প্ৰপৰ ডাটা ঠিক আছে মই আপোনালোকৰ পূৰাপুৰি গভৰ্ণমেণ্ট ৰিজল্যুচন যা পাছ হৈছি কথা আপোনাক দেখাই আই ৰপৰ্ট যাওঁ আছে আপোনাক জনাই আপোনাক কৈছোঁ যে কেৱি আমাৰ কোনো কৰ্চ বী কৰে তে আপোনাক মই কোনো ভূল ইনফৰমেচন দে যেতি ৰুটমেণ্ট আছে কেৱল আপোনাক কৈ নাই যে আপোনাৰ মই কৰ্চ কিন্তু মই সেই বিল্কি কেৱল কৰি নাই কি কেবি আপোনাক মিথ্যা প্ৰৰোচিত তথ্য আপোনাক প্ৰচাৰ কৰিবি নাই পূৰা যা অ অথেণ্টি ডাটা আছো গভৰ্ণমেণ্টৰ ৰজল্যুচন যা পাছ হ'ব সেই আধাৰ আপোনাক

হাইকোর্ট নিউ দিল্লি এবং আপন যদি দেখি যে গোটে আপনার কেস ফিল সোশিয়াল জষ্টিস সিভিল রাইটস গ্রুপ দিল্লি যে আপনার দেখিবে দেখুন ইনভাইটিং এ রেফার্স টু দবজে আই এম ডাইরে টু সে দ্যাট দ কমিশন কম সেক্রেটারি স্কুল অ্যান্ড মা এজুকেশন ডিপার্টমেন্ট হ্যাজ বিজ টু হিওর ইউ অন সাত অর্থাৎ সাত অর্থাৎ ডিসেম্বর তারিখ দিন তিনটে পিএম থ্র ভচুয়াল মোড টু অর্ডার ডেট আপনার তিন এগার যাতে পাছ কৰিছিল অৰ্থাৎ আপোনালোকৰ সাত তাৰিখৰ ইয়াৰ ডিটেইলছ জনা পাৰিব ক'ত হাইকোৰ্টৰ অৰ্ডাৰ আছিল কেছ যি পাতিছিল স্কুল আণ্ড মাছ এজুকেশ ডিপাৰ্টমেণ্ট ওড়িশা ৰগাৰ্ডিং মই তাহ আপোনাক জনাই ইয়াৰ নোট আপোনাৰ দেখুচি তাৰপৰা জে টি কনফৰ্ম আপোনাক সাত তাৰিখ দিন জেৱি সাত তাৰিখ দিন আপোনাৰ জানি পাৰিব যে প্ৰকৃততে জেটিচ আছুনি নাই কিন্তু তাৰপিছত আপোনাক এইটো অথাইছ এঘাৰ দুই হাজাৰ বাইশৰ গভৰ্ণমেণ্ট অফ অডা ফাইনেন্স ডিপাৰ্টমেণ্ট তৰফৰ স্পিড পোষ্টৰ আই বা আপোনাৰ ইনফৰ্মেচন আপোনাৰ টু থাউজেন্ড ফাইভ অনুসারে ইনফর্মেশন অর্জেন্টল আপনার আসছে ফর্ম রয়েছে দেখুন শ্রী অসিত কুমার মহান্তি পিআই এন্ড ডেপুটি সেক্রেটারি টু গভর্নমেন্ট এবং আপনার সবজে কেছি এটি দেখুন যে সপ্লাই ইনফর্মেশন অন আর্টি আই ডেট সাত এগার দুই হাজার ইন ইনভাইটিং এ রেফারেন্স টু দা ডেট রয়েছে সাত এগার দুই অন দ্য এভব সবজে আই এম ডাইরেক্ট টু পয়েন্ট ওয়াইজ যোন টি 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 ৰিকুটমেণ্ট আপোনাৰ আৰ্টিআৰে কোৱা যায় ক'ত কোৱা দেখোন প্ৰথমে কোৱা গ'ল পইণ্ট নম্বৰ ওৱান ন প্ৰপোজা হেজ বিন্ি ৰিচ ফ্ৰম স্কুল এণ্ড মাছ এজুকেশ্যন ডিপাৰ্টমেণ্ট এট দি এণ্ড ৰিগাৰ্ড জুনিয়ৰ টিচৰ ৰিকুটমেণ্ট প্ৰাইমেৰী স্কুল টিচৰ ফৰ ফাইনান্স চেকচন অৰ্থাৎ মই আপোনাক পূৰ্বৰ বি কৈছিলে লাইভ চেকনৰে কৰিছিলি যে গভৰ্ণমেণ্টৰ ফাইনাঞ্চ ডিপাৰ্টমেণ্টৰ জুনিয়ৰ টিচৰ বা কনিষ্ঠ শিক্ষক নিযুক্তি নিমন্তে কোনো ফাইনা চেংচন হৈ নাই আৰ্টিআ ৰপ্ট বৰ্তমান মোৰ পাখে আছিল দ্বিতীয়তে পইণ্ট নম্বৰ টু এজ ন প্ৰপোজাল অন প্ৰাইমেৰী স্কুল টিচৰ ৰিকুটমেণ্ট

মাগি পাৰিব জাতিপাৰিব মই আপোনাক প্ৰথমটো কৰিছিল যে সবুবে অথেণ্টিক জেনুন আৰু ট্ৰষ্টেবুল ইনফৰ্মচন মোক আপোনাক দিয়ে দু বি প্ৰপৰ গভৰ্ণমেণ্টৰ যা ৰজলুচন অটে কিন্তু মই আপোনাক কিবি দেখোন সাত তাৰিখ দিন মই আপোনাক কনফৰ্ম হৈ গোটেই ইনফৰ্মেশ্যনদেৱি জুনিয়ৰ টিচৰ ৰিগাৰ্ড যা মই ডাটা কলেক্ট কৰিবি কিন্তু আগেট যাকি অথাইছ তাৰিখে আপোনাৰ দেখি পাৰ্চ বৰ্তমান সুদ্ধা জুনিয়ৰ টিচৰ ৰীগাৰ্ড কোনো ইনফৰ্মেচন আছে নাই মোৰ প্ৰথম কোনো কৰ্চ বিক্ৰিকাৰোৰ উদ্দেশ্য নাই যে আপোনাৰ মোৰ কৰ্চ জইন কৰিবনফৰ্মেচন দাব হেৰি মোৰ উদ্দেশ্য মই যাতে আপোনালোক সবুবলৈ প্ৰ'ভাইড কৰিছে তো গোটেই কথা মই আপোনাক ক'বি যে মই চেনেল মাই চেনেল ইজ অলৱেজ উই আপোনাক মই চেনেল সবেই ইউ হেভ টু সব্সক্ৰাইব মাই চেনেল এণ্ড অল্ছো চেয়াৰ ম'ৰ এণ্ড মৰ তে বন্ধু মানে সাত তাৰিখ পৰ্যন্ত অপেক্ষা কৰোঁ যুঁজ জে টি চি ৰিগাৰ্ডিং আপোনালোক কমপ্লিট ইনফৰ্মেশ্যন দে আপোনালোকৰ নিউজ